নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোকে অনু একাডেমীলৈ স্বাগতম জনাইছো আমি আলোচনা কৰি আছিলো বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত পূৰ্বতে লগতে অহাৰ খুবেই সম্ভাৱনা থকা ইণ্ডিয়ান পলিটি অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ কিছুমান গুৰুত্বপূৰ্ণ বিষয় এটো হৈছে ইয়াৰ পাৰ্ট 9 আপোনালোকে যদি ইয়াৰ আগৰ ভিডিঅ' কেইটা চোৱা নাই এবাৰ চাই লব যথেষ্ট উপকৃত হ'ব গতিকে পলম নকৰি বলক আজিৰ মূল বিষয়লৈ আগবাঢ়ো প্ৰথমটি প্ৰশ্ন Which of the following was the biggest source for the Constitution of India? অৰ্থাৎ তলৰ কোনটো ভাৰতৰ সংবিধানৰ আটাইতকৈ ডাঙৰ উৎস আছিল? Option A, the Government of India Act 1919. Option B, the Government of India Act 1935. Option C, the Indian Independence Act 1947. Option D, none of the above. আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Option B. ভাৰতীয় সংবিধান প্ৰণেতাসকলৰ বাবে The Government of India Act 1935 টো আছিলে ভাৰতীয় সংবিধানখন প্ৰণয়ন কৰাৰ ক্ষেত্ৰত আটাইতকৈ ডাঙৰ উৎস পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো প্ৰশ্ন In which part of the Constitution details of citizenship are mentioned অৰ্থাৎ সংবিধানৰ কোনটো অংশত নাগৰিকত্বৰ সবিশেষ উল্লেখ কৰা হৈছে অপচন A 1 অপচন B 2 অপচন C 3 অপচন D 4 ভাৰতীয় সংবিধানৰ Part 2 দ্বিতীয় অধ্যায়ৰ আৰ্টিকল 5 ৰ পৰা 11 লৈকে নাগৰিকত্বৰ সবিশেষৰ বিষয়ে উল্লেখ কৰা হৈছে গতিকে শুদ্ধ উত্তৰটো হ'ব অপচন বি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো The 10th schedule of Indian Constitution deals with অৰ্থাৎ ভাৰতীয় সংবিধানৰ 10ম অনুসূচীত কি আছে Option A, anti-defection legislation. Option B, panchayati raj. Option C, land reforms. Option D, distribution of powers between the union and states. আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Option A, anti-defection law. ভাৰতীয় সংবিধানৰ 10ম অনুসূচীটো 1985 চনত ভাৰতীয় সংবিধানৰ 52 সংখ্যক সংশোধনীৰ জৰিয়তে অন্তৰ্ভুক্ত কৰা হয় আৰু এই অনুসূচীটোৱে বিশেষকৈ চৰকাৰসমূহক স্থিতিশীলতা প্ৰদান কৰে অৰ্থাৎ বিধায়কসকলৰ যি সঘনে দল সলনি কৰাৰ যেটো প্ৰথা হেতুক মানে নিৰুৎসাহিত কৰে আৰু বিশেষকৈ এই 10 শিডিউলটো এন্টি ডিফেকশন ল হিচাপে জনপ্ৰিয়ভাৱে জনা যায় পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো Which provision relating to the fundamental rights is directly related to the exploitation of children? অৰ্থাৎ মৌলিক অধিকাৰৰ সৈতে জড়িত কোনটো বিধান শিশুৰ শোষণৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত Option A, Article 17. Option B, Article 23. Option C, Article 19A. Option D, Article 24. আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Option D. Article 24 টো ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰসমূহৰ ভিতৰত অন্তৰ্ভুক্ত আৰু এই 24 নং অনুচ্ছেদটোৱে 24 নং আৰ্টিকলটোৱে 14 বছৰৰ তলৰ শিশুক যিকোনো কাৰখানা হওক খনি নিৰ্মাণ কাম বা ৰেলৱে দৰে আদি বিপজ্জনক কাৰ্যসমূহত নিয়োগ কৰা কাৰ্যটোক নিষিদ্ধ কৰে বাধা আৰোপ কৰে গতিকে আৰ্টিকল 24 টো হৈছে শিশুৰ শোষণৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত এটা মৌলিক অধিকাৰ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো The article of Indian Constitution related to abolition of untouchability is অৰ্থাৎ অস্পৃশ্যতা বিলুপ্তিৰ সৈতে জড়িত ভাৰতীয় সংবিধানৰ অনুচ্ছেদটো হ'ল অপচন A আৰ্টিকল 15 অপচন B আৰ্টিকল 16 অপচন C আৰ্টিকল 17 অপচন D আৰ্টিকল 18 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন C ভাৰতীয় সংবিধানৰ 17 নং অনুচ্ছেদটো অস্পৃশ্যতা বিলুপ্তিকৰণৰ সৈতে জড়িত আৰু এই 17 নং অনুচ্ছেদটোৱে এটো নিশ্চিত কৰে যে কোনো ধৰণৰ অস্পৃশ্যতা বা বিভেদকামী কাৰ্য যাতে হ'ব নোৱাৰে আৰু এই বিভেদকামী কাৰ্যসমূহক এই 17 নং আৰ্টিকলটো অনুসৰি শাস্তিযোগ্য অপৰাধ হিচাপে গণ্য কৰা হয় পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো Which article of Indian Constitution enumerates fundamental duties of Indian citizens? অৰ্থাৎ ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত ভাৰতীয় নাগৰিকৰ মৌলিক কৰ্তব্যসমূহ উল্লেখ কৰা হৈছে অপচন A আৰ্টিকল 50 অপচন B আৰ্টিকল 51A অপচন C আৰ্টিকল 50B অপচন D আৰ্টিকল 51B আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন B ভাৰতীয় সংবিধানৰ পাৰ্ট 4A
হয়তো কেতিয়াবা কোনটো অধ্যায়ত আছে সুধিব পাৰে গতিকে মই পাৰ্ট 2 উল্লেখ কৰি দিছোঁ পাৰ্ট 4 এৰ 51A আৰ্টিকলত মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত আছে ভাৰতীয় সংবিধানৰ প্ৰথমতে মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত নাছিলে 1976ৰ ভাৰতীয় সংবিধানৰ 42তম সংশোধনীৰ জৰিয়তে এই মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত কৰা হয় আৰু পৰীক্ষাত খুবেই প্ৰশ্ন অহা দেখা যায় যে মৌলিক কৰ্তব্যসমূহ কোনখন কমিটিৰ পৰামৰ্শ মতে অন্তৰ্ভুক্ত কৰা হয় হেয়া হ'ব চৰণ সিং কমিটি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো Under which article of Indian Constitution can be President be impeached? অৰ্থাৎ ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদৰ অধীনত ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিব পাৰি অপচন এ আৰ্টিকল 61 অপচন বি আৰ্টিকল 76 অপচন চি আৰ্টিকল 75 অপচন ডি আৰ্টিকল 365 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ আৰ্টিকল 61 ৰ আণ্ডাৰত ভাৰতৰ ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিব পাৰি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো Article 1 of the Constitution of India declares India as অৰ্থাৎ ভাৰতৰ সংবিধানৰ 1 নং অনুচ্ছেদত ভাৰতক কি বুলি উল্লেখ কৰিছে অপচন এ ফেডাৰেল ষ্টেট অপচন বি ইউনিটাৰী ষ্টেট অপচন চি কোৱাচি ফেডাৰেল ষ্টেট অপচন ডি ইউনিয়ন অফ ষ্টেটছ আমি যদি ভাৰতীয় সংবিধানৰ 1 নং অনুচ্ছেদটো চাওঁ তাত উল্লেখ আছে যে ইণ্ডিয়া দ্যাট ইজ ভাৰত শ্যাল বি এ ইউনিয়ন অফ ষ্টেটছ গতিকে শুদ্ধ উত্তৰটো হ'ব অপচন ডি ইউনিয়ন অফ ষ্টেটছ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো আজিৰ ভিডিঅ'টোৰ শেষৰটি প্ৰশ্ন দ্য নাম্বাৰ অফ ইউনিয়ন টেৰিটৰিজ ইন ইণ্ডিয়া অৰ্থাৎ ভাৰতত মুঠ কিমানটা কেন্দ্ৰীয় শাসিত অঞ্চল আছে অপচন এ 5 অপচন বি 6 অপচন চি 7 অপচন ডি 8 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি বৰ্তমানলৈকে ভাৰতৰ মুঠ 28খন ৰাজ্য আছে 28খন আছে ৰাজ্য ষ্টেট আৰু ইউনিয়ন টেৰিটৰি আছে 8টা আছে ইউটি গতিকে অপচন ডিটো হ'ব শুদ্ধ উত্তৰ আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে কমেণ্ট কৰি জনাবচোন এই প্ৰশ্নসমূহৰ জৰিয়তে আলোচনাৰ জৰিয়তে আপোনালোক উপকৃত হ'ব পাৰিছে নাই আৰু যদিহে ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ